নমস্কার স্টুডিওত মই দীপানী ঠাই এই মুহূৰ্তত অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো এটা ব্ৰেকিং নিউজ কিয়নো শ্ৰীলংকাত বৰ্তমান সময়ত আইন শৃংখলাৰ অৱনতি ঘটা পৰিলক্ষিত হৈছে ইতিমধ্যে কৰ্তন কৰা হৈছে ইণ্টাৰনেট সেৱা এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক এটা এক্সক্লুচিভ খবৰ শ্ৰীলংকাত ইতিমধ্যে আইন শৃংখলাৰ অৱনতি ঘটিছে সমগ্র শ্রীলং চহৰতে সান্ধ্য আইন জারি করা হয়েছে এটা ব্রেকিং নিউজ এই মুহূর্তত সমগ্র শ্রীলংতে ইতিমধ্যে সান্ধ্য আইন জারি করা হয়েছে টুইটার যোগে জনাইছে বিশেষ আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে আর কার্ফিউ প্রত্যাহার নকৰা পর্যন্ত ভ্রমণ নকৰিবলৈ আহ্বান জনাইছে আর ইন্টারনেট সেবা ইতিমধ্যে কর্তন করা হয়েছে মেঘালয়ের চারিখনক জিলাত ইতিমধ্যে ইন্টারনেট সেবা কর্তন করা হয়েছে আর যেহেতু কার্ফিউ জারি করা হয়েছে কার্ফিউ প্রত্যাহার নকৰা পর্যন্ত শ্রীলংত কোনো লোককে ভ্রমণ নকৰিবলৈ আহ্বান জনাইছে সমগ্র শ্রীলং চহরতে ইতিমধ্যে সান্ধ্য আইন জারি করা হয়েছে টুইটার যোগে এই কথা সদর করেছে বিশেষ আরক্ষী সঞ্চালক প্রধান জি পি সিংয়ে আমি জনাই আছো সমগ্র শ্রীলংতে ইতিমধ্যে সান্ধ্য আইন জারি করা হয়েছে ইতিমধ্যে আমার হাতত সেই নির্দেশনা সেই জাননী আহি পৰিছে আপোনালোকে স্ক্রিনত প্রত্যক্ষ কৰিছে বিশেষ আৰক্ষী সঞ্চালক প্রধান জি পি সিঙৰ টুইট সমান্তৰালকৈ এখন জাননী আপোনালোকে স্ক্রিনত প্রত্যক্ষ কৰিছে শ্রীলংত ইতিমধ্যে যিহেতু আইন শৃংখলাৰ অৱনতি ঘটিছে সমগ্র শ্রীলং চহৰতে সান্ধ্য আইন জাৰি কৰা হৈছে মেঘালয়ৰ চাৰিখনকৈ জিলাত ইতিমধ্যে ইন্টাৰনেট সেৱাও কৰ্তন কৰা হৈছে বুলি জানিব পৰা গৈছে মেঘালয়ের চারিখনক জেলা ইতিমধ্যে ইন্টারনেট সেবা কর্তন করা হয়েছে কোভিড কেন্দ্রিক পরিস্থিতির মাজতে এই ঘটনা ইতিমধ্যে সংঘটিত হওয়া বলে জানিব পৰা গৈছে এই মুহূর্তে যে আমার হাতত সবিশেষ খবর আহি পৰিছে এনকাউন্টারক লৈ এনে ধরনের এক উশৃঙ্খল পরিস্থিতির সৃষ্টি হয়েছে তারপিছতে সমগ্র শ্রীলং চহরতে সান্ধ্য আইন জারি করা হয়েছে কার্ফিউ জারি করা হয়েছে কার্ফিউ প্রত্যাহার নকৰা পর্যন্ত শ্রীলংত কোনো লোককে ভ্রমণ নকৰিবলৈ আহ্বান জনাইছে আর এই মুহূর্তত সবিশেষ তথ্যর বাবে আমি পুনপটিয়াকৈ সংযুক্ত হৈছো নিউজ ডেস্কত উপস্থিত আছে সতীর্থ সাংবাদিক বিশ্বজিৎ দাস এই মুহূর্তত আপনার কাষলৈ আহিছো যেহেতু দেখিবলৈ পোৱা গৈছে বর্তমান সময়ত শ্রীলংত কার্ফিউ জারি করা হয়েছে আর মেঘালয়ের চারিখনকৈ জিলাত ইতিমধ্যে ইন্টারনেট সেবা কর্তন করা হয়েছে সবিশেষ আপনার হাতত কি আছে জনাব হয় দীপান্দিতা এই মুহূর্তত সেই খবরটো আপুনি জনাইছে যে শ্রীলংত একা বেকা বাটেরে শ্রীলংলৈ কিয় যাব নোৱাৰিব এতিয়া উৎকট গরম আর এই উৎকট গরমৰ পৰা পৰিত্ৰাণ বিচাৰি হয়তো ৰাজ্যবাসীয়ে ভাবিব পাৰে আমি শ্রীলংলৈ যাম কিন্তু এই মুহূর্তত শ্রীলংলৈ যাব নোৱাৰিব কিয় শ্রীলংলৈ যাব নোৱাৰিব সেই খবৰ আমি জানিবলৈ মোৰ সতীৰ্থ সাংবাদিক সমীৰণ আছে আমি সমীৰণৰ পৰা জানিব বিচাৰিম এই মুহূর্তত ৰাজ্যবাসীয়ে শ্রীলংলৈ যাব নোৱাৰিব শ্রীলংত ভয়াবহ পৰিস্থিতি সংঘটিত হৈছে কি পরিস্থিতি সংঘটিত হৈছে কি সমগ্র দৃশ্য আছে হয় নিশ্চয়কৈ বিশ্ব আপোনাক ধন্যবাদ জানাইছো দীপান্দিতা এটা কথা উল্লেখ কৰিব লাগিব অধিক ভয়াবহ হৈ পৰিছে শ্রীলংৰ পৰিস্থিতি কেৱল শ্রীলং নহয় আচলতে মেঘালয়ৰ চাৰিখন বিশেষ জিলা আৰু সেই চাৰিখন বিশেষ জিলাত বৰ্তমান কাৰ্ফিউ জাৰি কৰা হৈছে আজি 8 বজাৰ পৰা 17 আগষ্টলৈকে এই কাৰ্ফিউ জাৰি কৰা হৈছে আৰু যি প্ৰান্তসমূহত এই ঘটনা সংঘটিত হৈছে সেই প্ৰান্তসমূহৰ পৰিস্থিতি যথেষ্ট ভয়াবহ হৈ পৰিছে বহু বাহন জ্বলাই দিছে একাংশ উন্মাদ জনতাই আৰু আজি স্বাধীনতা দিবস আৰু স্বাধীনতা দিবসৰ দিনটোতে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে কেনেধৰণৰ ভয়ংকৰ পৰিস্থিতি সেই দৃশ্যাংশ আমি এই মুহূৰ্তত কেতবোৰ দৃশ্যাংশ ইতিমধ্যে টুইটাৰত বা সামাজিক মাধ্যমসমূহত ভাইৰেল হৈ পৰিছে আমি কেতবোৰ দৃশ্যাংশ দেখুৱাম কিন্তু তাৰ আগতে আমি ক'ব লাগিব যে ইমানেই ভয়ংকৰ পৰিস্থিতি সৃষ্টি হৈছে যে ইণ্টাৰনেট সেৱা বিঘ্নিত কৰি দিয়া হৈছে কৰ্তন কৰি দিয়া হৈছে আৰু সেই প্ৰান্তসমূহত শিলাবৰ্ষণ কৰা হৈছে কোনো ব্যক্তিক লুটপাট কৰা হৈছে এনেধৰণৰ ঘটনা সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আৰু বহু ব্যক্তি আহত হোৱাৰ তথ্য ঈশান নিউজৰ হাতত আহি পৰিছে আমাৰ হাতত কেতবোৰ দৃশ্যাংশ আছে মোৰ সতীৰ্থ ফটো সাংবাদিকগৰাকীয়ে দেখুৱাব কেতবোৰ দৃশ্যাংশ আমি কিছু দেখুৱাইছোঁ এয়া হৈছে ৰাজপথৰ দৃশ্যাংশ এই ৰাজপথত এনেধৰণে আচলতে একাংশ লোকে তেখেতসকলে এই কাৰ্যসূচীত লিপ্ত হৈছিলে আৰু তাৰপিছতে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে একাংশ বাহন আচলতে জ্বলাই দিয়া হৈছে এয়া
কেতবোৰ কেনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেই দৃশ্যাংশ আমি দেখুৱাই আছো কেতবোৰ ইটোৰ পিছত সিটো আমি এক্সক্লুচিভ দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাবলৈ যত্ন কৰিছোঁ আৰু দৃশ্যাংশ আছে আমি সেই দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাম এনেধৰণে বাহন জ্বলি গৈছে আৰু এনেধৰণে ক'লা পতাকা উৰুৱাই উৰুৱা পৰিলক্ষিত হৈছে কিন্তু কোনে এই ঘটনা সংঘটিত কৰিলে কি পৰিস্থিতিৰ এই ঘটনা সংঘটিত কৰিলে তাক লৈ বৰ্তমান যথেষ্ট চাঞ্চল্যৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আমি আন এটা কথা উল্লেখ কৰিব লাগিব এই যি উত্তৰ পূৰ্বাঞ্চলৰ ৰাজ্যসমূহ অৰ্থাৎ মেঘালয়ে হওক মিজোৰামেই হওক অসমেই হওক বা ইয়াৰ দাঁতি কাষৰীয়া যিসমূহ ৰাজ্য আছে এই ৰাজ্যসমূহত কিন্তু এনেধৰণৰ কিছু চক্ৰই ঘনে ঘনে এনেধৰণৰ ঘটনাত লিপ্ত হোৱা পৰিলক্ষিত হৈছে আৰু কেইদিনমান পূৰ্বে অসম মিজোৰামৰ মাজত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছিল সংঘৰ্ষ হৈছিল অসমৰ ছয়গৰাকী আৰক্ষী জোৱানে মৃত্যুক সাবটি ল'বলগীয়া হৈছিলে আৰু তাৰ পিছতে কিছু শান্ত হৈছিল পৰিৱেশ পৰিস্থিতি আৰু শেহতীয়াভাৱে শ্বিলঙৰ যি ভয়াৱহ পৰিস্থিতি তাৰ কাৰণে আচলতে দাঁতি কাষৰীয়া যিসমূহ ৰাজ্য অৰ্থাৎ অসমৰ কথা ক'ব লাগিব অসমৰ পৰা বিভিন্ন ব্যক্তি আচলতে শ্বিলঙলৈ যায় ফুৰিবলৈ যায় একা বেকা যি পথ আছে সেই পথৰ সৌন্দৰ্য উপভোগ কৰিবলৈ যায় গতিকে যি এক ভয়ংকৰ পৰিস্থিতি হৈছে যিহেতু শিলাবৰ্ষণ কৰা হৈছে বহু বাহন অগ্নিসংযোগ কৰা হৈছে বহু ব্যক্তিক মাৰধৰ কৰা হৈছে লুটপাট কৰা হৈছে এনে এক ভয়ংকৰ পৰিস্থিতিত শ্বিলঙলৈ যোৱাটো সমীচীন নহ'ব গতিকে আজিৰ পৰা প্ৰশাসনে যিহেতু 17 আগষ্টলৈকে কাৰ্ফিউ জাৰি কৰিছে গতিকে তেনে এক পৰিৱেশ পৰিস্থিতিত অসমৰ কোনো ব্যক্তি যাতে শ্বিলঙলৈ এই সময়ছোৱাত নাযায় তাৰ বাবে জি পি সিঙে টুইট কৰিছে জি পি সিঙে সদৰি কৰিছে যেতিয়ালৈকে এই পৰিৱেশ পৰিস্থিতি পুনৰ স্বাভাৱিক হৈ নাযায় তেতিয়ালৈকে তেখেতসকল বা অসমৰ জনগণ শ্বিলঙলৈ নোযোৱাটো ভাল আৰু আমাৰ হাতত আন কেতবোৰ নতুন তথ্য আছে অৰিন্দম আছে আমাৰ হাতত অৰিন্দমে কিছু তথ্য এই মুহূৰ্তত জনাব কিয় এই ঘটনা সংঘটিত হ'বলৈ পালে সেই তথ্য অৰিন্দমে জনাব অৰিন্দম নিৰ্দিষ্টকৈ সমীৰণ শ্বিলঙত এটা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে ঈশান নিউজৰ দৰ্শকসকলক আমি আজি ইয়াৰ আগতে জনাইছিলোঁ যে শ্বিলঙত যি আই ডি বিস্ফোৰণ হৈছিলে এই আই ডি বিস্ফোৰণৰ পাছতেই এই আই ডি বিস্ফোৰণৰ সৈতে জড়িত থকাৰ সন্দেহ কৰি এইচ এন এল চিৰ এজন প্ৰাক্তন নেতা শ্ৰীষ্টাৰফিল্ড থাংকিউ তেখেতৰ ঘৰত তালাচী ল'বলৈ যোৱা শুকুৰবাৰে পুৱতি নিশা প্ৰায় 3 বজাত আৰক্ষীৰ এটা দল উপস্থিত হৈছিলে আৰু আৰক্ষীৰ সেই দলটোৱে আচলতে যি তালাচী চলাইছিলে সেই তালাচীৰ সময়তে তেখেত গুলীত নিহত হৈছিলে আৰু এই ঘটনাক কেন্দ্ৰ কৰিয়েই এতিয়া ছ'চিয়েল মিডিয়াত বা বিভিন্ন ধৰণৰ সামাজিক মাধ্যমসমূহত যি প্ৰতিবাদৰ জোৱাৰ উঠিছিলে এই প্ৰতিবাদৰ জোৱাৰৰ পাছতেই বৰ্তমান এতিয়া এই যি অভাৱনীয় পৰিস্থিতি এনেকুৱা এটা পৰিস্থিতিৰ মুখে শ্বিলঙে গতি কৰিছে ইয়াৰ লগতে এই যি নেতাগৰাকীক প্ৰাক্তন এইচ এন এল চিৰ যিগৰাকী নেতা এই নেতাগৰাকীক এনকাউণ্টাৰ কৰা হৈছে ইয়াক লৈ বৰ্তমান মানৱাধিকাৰ বিভিন্ন সংগঠনসমূহেও দাবী উত্থাপন কৰা পৰিলক্ষিত হৈছে সমীৰণ হয় নিশ্চয়কৈ মুঠৰ ওপৰত আমি ক'ব লাগিব যে এনকাউণ্টাৰৰ ফলতে এটা এনকাউণ্টাৰৰ ঘটনাৰ পিছতে আচলতে এনেধৰণৰ ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু এনেধৰণৰ ঘটনাক লৈ আচলতে উদ্বিগ্নতা কেৱল শ্বিলঙৰ বা মেঘালয়ৰ প্ৰশাসনেই নহয় দাঁতি কাষৰীয়া যিসমূহ ৰাজ্য আছে সেই ৰাজ্যসমূহৰ প্ৰশাসনো আচলতে উদ্বিগ্ন হৈ পৰিছে যি এক পৰিৱেশ পৰিস্থিতি তাৰ কিছু দৃশ্যাংশহে ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈছে আন কিছু দৃশ্যাংশ মোবাইলত সংগ্ৰহ কৰিব পৰা হোৱা নাই গতিকে কিমান ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে সেয়া স্পষ্ট নহয় আৰু আমি আমাৰ হাতত যিসমূহ দৃশ্যাংশ আহিছে সেইসমূহ পুনৰ আমি দেখুৱাম মোৰ সতীৰ্থ সাংবাদিকগৰাকীয়ে দেখুৱাইছে কিছু দৃশ্যাংশ কেনেধৰণে আচলতে তেখেতসকলে অগ্নিসংযোগ কৰিছে সেয়া নিশ্চয়কৈ ধৰিব পাৰিছে বাহনসমূহ স্থানীয় লোকসকল আচলতে আতংকত ভুগি পৰিছে আৰু অগ্নি নিৰ্বাপক বাহিনীৰ যিসমূহ বাহন আছে সেই বাহনসমূহ অহৰ্নিশে তেখেতসকলে আহিছে অগ্নি নিৰ্বাপন কৰিবৰ কাৰণে চেষ্টা কৰিছে আৰক্ষী প্ৰশাসন আৰক্ষী জোৱান অতিৰিক্তভাৱে মোতায়ন কৰা পৰিলক্ষিত হৈছে মুঠৰ ওপৰত এক অস্বাভাৱিক পৰিৱেশ পৰিস্থিতি আৰু যাতে বিঘ্নিত নহয় তাৰ পৰিৱেশ পৰিস্থিতি তাৰ কাৰণে মোবাইল সেৱা কৰ্তন কৰি দিয়া হৈছে অৰ্থাৎ ইণ্টাৰনেটৰ জৰিয়তে যাতে সামাজিক মাধ্যমত কোনো ধৰণৰ অপ্ৰীতিকৰ মন্তব্য নিদিয়ে কোনো ধৰণৰ অশালীন মন্তব্য নিদিয়ে তাৰ কাৰণে আচলতে তেখেতসকলে যথেষ্ট চেষ্টা কৰা পৰিলক্ষিত হৈছে আমি যদি চাওঁ তেতিয়া আমি আনুষংগিক কিছু কথা ক'ব লাগিব আমি যদি
চাওঁ অসমত যেতিয়া কা আন্দোলনৰ পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হৈছিলে তেতিয়াও কিন্তু পুনৰ যাতে আৰু অধিক অৱনতি নহয় তাৰ কাৰণে কিন্তু ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছিলে গতিকে প্ৰায় সময়তে বিভিন্ন ৰাজ্য বিভিন্ন প্ৰান্তত যেতিয়া তেনেধৰণৰ অস্বাভাৱিক বাতাৱৰণ সৃষ্টি হয় তেতিয়াহ'লে সামাজিক মাধ্যমত বিভিন্ন ধৰণৰ মেছেজ আহে যিসমূহ মেছেজক লৈ আচলতে প্ৰশাসন যন্ত্ৰটোক আচলতে ক'ৰবাত ক্ষতি কৰিব পাৰে গতিকে তেনে ক্ষেত্ৰত সামাজিক মাধ্যমৰ ক্ষেত্ৰত যাতে কোনো ধৰণৰ অশালীন বা সমাজত বেয়া দিশ এটা আচলতে অধিক সক্ৰিয় ৰূপত থাকিব নোৱাৰে তাৰ কাৰণে আচলতে ইণ্টাৰনেট কৰ্তন আজিকালি এটা এক পন্থা হিচাপে গ্ৰহণ কৰা পৰিলক্ষিত হয় আৰু শ্বিলং বা মেঘালয়ৰ কথা যদি চাওঁ সেই চাৰিখন জিলাত এই ঘটনা সংঘটিত হৈছে এই অৱৰ্ণনীয় পৰিৱেশ সৃষ্টি হৈছে সেই প্ৰান্তসমূহত ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে তাত আচলতে এখন বাহন যেতিয়া জ্বলাই দিয়া হৈছে কিয় কৰিলে কাৰ কাৰণে কৰিলে সেয়া এনকাউণ্টাৰৰ কাৰণে বুলি মূল ভবা হৈছে কিন্তু এনকাউণ্টাৰৰ লগতে আনুষংগিক আচলতে কিছু কাৰক থাকিব পাৰে যাৰ কাৰণে অধিক আচলতে ভয়াৱহ হৈ পৰিব পাৰে দীপান্দিতা ধন্যবাদ জ্ঞাপন কৰিছো এয়া আছিল সতীৰ্থ সাংবাদিক সমীৰণ বৰঠাকুৰ আৰু বিশ্বজিৎ দাস তেওঁলোকে আমাক সবিশেষ জনালে আমি জনাই আছো ঈশা নিউজৰ দৰ্শকসকলক এই মুহূৰ্তত এক্সক্লুচিভ খবৰ কিয়নো চুবুৰীয়া ৰাজ্য মেঘালয়ৰ ৰাজধানী শ্বিলঙত এই ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আমি জনাই আছো এখন বাহনত অগ্নিসংযোগ কৰি দিয়া হৈছে শিলগুটি নিক্ষেপ কৰা হৈছে এক উত্তেজনাময় পৰিৱেশৰ সৃষ্টি হৈছে আৰু আইন শৃংখলাৰ অৱনতি ঘটাও পৰিলক্ষিত হৈছে এই মুহূৰ্তৰ খবৰ আমি জনাই আছো সমগ্ৰ শ্বিলঙতে ইতিমধ্যে সান্ধ্য আইন জাৰি কৰা হৈছে কাৰ্ফিউ দিয়া হৈছে আৰু কাৰ্ফিউ প্ৰত্যাহাৰ নকৰা পৰ্যন্ত লোকসকলক ভ্ৰমণ নকৰিবলৈ আহ্বান জনাইছে খবৰ এই মুহূৰ্তত আমি জনাই আছো ইতিমধ্যে দেখিবলৈ পোৱা গৈছে জি পি সিং বিশেষ আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে টুইট যোগে এই কথা সদৰি কৰিছে আৰু এখন শ্বিলঙৰ যি মেঘালয়ৰ চৰকাৰৰ তৰফৰ পৰা এখন জাননী দিয়া পৰিলক্ষিত হৈছে এই জাননী আৰু টুইটটো ইতিমধ্যে আপোনালোকে স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে আমি দেখুৱাই আছো দুখন আলোকচিত্ৰ আৰু সমগ্ৰ শ্বিলঙতে ইতিমধ্যে সান্ধ্য আইন জাৰি কৰা হৈছে যদিহে এই সময়ত কোনো লোকে শ্বিলঙলৈ যাম বুলি ভাবিছে তেনেহ'লে ভুলতো নাযাব কিয়নো ইতিমধ্যে মেঘালয়ৰ চাৰিখনকৈ জিলাত সম্পূৰ্ণৰূপে ইণ্টাৰনেট সেৱা কৰ্তন কৰি দিয়া হৈছে কাৰ্ফিউ জাৰি কৰা হৈছে কিয় কি কাৰণত এনেধৰণৰ ঘটনা সংঘটিত হৈছে এনেধৰণৰ হিংসাত্মক ঘটনাৰ উদ্ভৱ হৈছে সেয়া বৰ্তমানলৈকেও জানিব পৰা নাই বহুলোকে সন্দেহ প্ৰকাশ কৰিছে হয়তো আই ই ডি বিস্ফোৰণ যে সংঘটিত হৈছিলে শ্বিলঙত সেই আই ই ডি বিস্ফোৰণৰ সন্দৰ্ভত যিজন অভিযুক্ত আছে সেই অভিযুক্তক এনকাউণ্টাৰ কৰাৰ পিছতে এই ঘটনা সংঘটিত হৈছে আৰু আনুষংগিক বহু কাৰণ আছে বুলি ইতিমধ্যে সতীৰ্থ সাংবাদিকসকলে আমাক জনালে এই মুহূৰ্তৰ এটা ব্ৰেকিং নিউজ আমি জনাই আছো সমগ্ৰ শ্বিলঙতে সান্ধ্য আইন জাৰি কৰা হৈছে কাৰ্ফিউ প্ৰত্যাহাৰ নকৰা পৰ্যন্ত সান্ধ্য আইন প্ৰত্যাহাৰ নকৰা পৰ্যন্ত শ্বিলঙত ভ্ৰমণ নকৰিবলৈ আহ্বান জনাইছে আৰু শ্বিলঙত বৰ্তমান সময়ত আইন শৃংখলাৰ অৱনতি ঘটা বুলিও ইতিমধ্যে খবৰ আহি পৰিছে